মামদৰক আপোনাক চাও পাৰিছে সব ফ্লে ফ্লেক্স দে ভৰি আছে আৰু মই ফ্লেক্স লকৰ মাজে মাজে এটা নতুন অভিজ্ঞতা লবলৈ গৈ আছো বহুত ধুনীয়া লাগিছে সব ফালে ফ্লেক্স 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 আৰু মোৰ পিছফালেও চাওক কিমান ফ্লেক্স আছে ইটছ ৰিয়েলি চ' অস্পিচিয়াছ চ' বিউটিফুল আপোনাৰ বিভিন্ন মেছেজ আছে সুন্দৰ পৰিৱেশ মাইণ্ডটো এটা ৰিফ্ৰেছিং এনাৰ্জি দিছে আৰু ইন কালাৰ্ছত নিজকে আৰু পিচফুল প্ৰস্পেৰিটিৰ লগত আগবাঢ়িব নতুন উৎসাহ পোৱা হৈছে পিছফালে চাওক বতাহ দিছে ফ্লেগছবোৰ কিমান স্পীডত উৰিছে এই বতাহে চুই গৈছে মন কালিম্পং ৰকছ ৰিয়েলি বহুত ধুনীয়া লাগিছে ফ্লেগছবিলাকৰ মাজত নতুন উৎসাহ